নিশাৰে শেষ নোহোৱা আলিবাট ক'ত আছে জোনাক ক'ত অভিশাপ নমনি ধূলিয়ৰি জীৱন ধূলিয়ৰি জীৱন ধূলিয়ৰি জীৱন ধূলিয়ৰি একো নাই দে বিপদ আহোঁ বুলি কৈ নাহেতো আপোনাক মোৰ শহুৰ দেউতা বুলি ক'বলৈ পালে মই নিজকে সৌভাগ্যৱান মানিম এতিয়া তাত গৈ যদি বাহিৰা সেৱা লাগে তেতিয়া তেনেকুৱা একোৱেই নহয় ৰাগিনী পিহি দেউতাই এইবোৰ কি কোৱা আৰম্ভ কৰিছে কি ক'লেনো সেই ঠিকাদাৰজনৰ লগত বোলে মোৰ বিয়াৰ কথা পাতিছে অকল দেউতাই নহয় ময়ো পাতিছোঁ ল'ৰাটো ভাল সুখী হবি তই সুখী কেনেকুৱা সুখ হয় পেহী কেৱল টকা পইচা থাকিলে মানুহ সুখত থাকিব পাৰে নেকি মনৰ মিল বুলিওতো কথা এটা আছে মনৰ মিল নহ'ব বুলিনো কিয় ভাবিলি ইমান সোনকালে সি আমাৰ সকলোকে আপোন কৰি ল'লে দুদিন কথা পাতিলে চাবি তোৰো ভাল লাগিব মোৰ কেতিয়াও ভাল নালাগে ভাল লাগিবই নোৱাৰে কাৰণ কাৰণ আন কাৰোবাক ভাল পাওঁ বহুত বেছি ভাল পাওঁ কাক নীলক ৰাগিনী পেহী মই নীলক ভাল পাওঁ বহুত বেছি ভাল পাওঁ বহুত বেছি দাদা কি চিন্তা কৰি আছ নাই একো নাই তোৰ কাপোৰ কানি জাপি হ'ল পঢ়া শুনা ভালদৰে কৰিবি আৰু কিবা দিগদাৰ হ'লে মোক ফোন কৰিবি গুৱাহাটীত মোৰ কেইবাজনো চিনাকি মানুহ আছে তই বিপদত পৰিলে সহায় কৰিব হ'ব তই ইমান চিন্তা কৰি থাকিব নালাগে দাদা কথা এটা শুনচোন কেলে বিদায় শব্দটো বৰ জটিল এটা অংক সেয়া লাগিলে মানুহৰ পৰাই হওক বা যিকোনো জেগাৰ পৰাই হওক ইমান দিনে বুজিয়ে পোৱা নাছিলোঁ সদায় লগ পোৱা মানুহবোৰ সদায় লগত থকাবোৰ আঁতৰি গ'লে যেন কিমান কষ্ট হ'ব পাৰে ইমান ডাঙৰ কথা ক'ব পৰা হলি তই সদায় কিমান সৰুৱে হৈ থাকিম নেকি বহুত ডাঙৰ হ'লো মই কিন্তু ইমান ডাঙৰ ছোৱালী এজনীলৈ এজনী নবৌৱেকহে নাই সেইটোহে দুখ লগা কথা আৰু কি আৰু কিবা আৰু কিবা মানে কলেজৰ বন্ধত যাতে ঘৰলৈ আহি নবৌৰ হাতে চাহ ভাত খাবলৈ পাওঁ সেইটো কথা তই মনত ৰাখিবি বুজিলি আন কাৰোবাক ভাল পাওঁ বহুত বেছি ভাল পাওঁ কাক নীলক ৰাগিনী
কিন্তু মই এক কথাৰ মানুহ। মই অভিমন্যুক কথা দিয়াৰ পাছত সেই কথা লৰচৰ নহয়। মই ঘৰলৈ আহিয়ে থাকিম নহয়। মা, মনটো বেয়া নকৰিবিচোন। জীৱন ধূলি উৰি জীৱন ধূলি উৰি তোৰ যিদিনাখন 5 বছৰ পূৰ হৈছিল সেইদিনাই তোৰ মায়ে পৃথিৱী এৰি গৈছিল। বহুতেই বহুবাৰ মোক দ্বিতীয় বিবাহৰ কথা কৈছে, কিন্তু মই সেইবোৰ কৰিব নোৱাৰিলোঁ। কেৱল ময়ে নহয়, তহঁত দুটাৰ সুখৰ বাবে তহঁতৰ পেহীয়েও জীৱনত বিয়াৰ কথা এবাৰো নাভাবিলে। ইমান দিনে তোৰ কোনো কথাতে মই আপত্তি কৰা নাছিলোঁ, কিন্তু মই এক কথাৰ মানুহ। মই অভিমন্যুক কথা দিয়াৰ পাছত সেই কথা লৰচৰ নহয়। তই নীলক পাহৰি যা। কিন্তু দেউতা, অনুৰোধ কৰা নাই, ই মোৰ আদেশ। ধৰ্মেশ্বৰ বৰুৱাৰ আদেশ উলংঘন কৰিবলৈ আজিলৈকে কোনো সাহস কৰা নাই, আৰু ভৱিষ্যতেও কোনেও নকৰাই ভাল। মা, তই এনেদৰে মন মাৰি থাকিলে মোৰ যাবলৈ মন যাব জানো? কচোন। নাই অ', চকুতে কিবা পোক এটা সোমাইছে। হ'ব, তই মোক ফাঁকি মাৰিব নালাগে। মই ঘৰলৈ আহিয়ে থাকিম নহয়। মা, মনটো বেয়া নকৰিবিচোন। ভণ্টি, হৈছেনে তোৰ? বাছ যাব হ'ল কিন্তু। হৈছে হৈছে, ৰ। মই গৈ থাকোঁ। যামা, ভালকে থাকিবি। আহ, দেৰি হ'ল। মোৰ মা নাই, তই মোৰ মা। তোৰে ছোৱালীজনী কেনেকৈ জীয়াই জীয়াই মৰিবলৈ নিদিবি পেহী। Ringa ringa lose, poke fula lose. বোৱাৰী হাতেৰে যে এসাঁজ খাবলৈ পাম সেইটো বাদেই দিলোঁ। ই পুৰলৈ যোৱাৰ পিছতহে পাম নেকি? জীৱন
ধূলি উৰি জীৱন ধূলি উৰি উঠিলি? তোৰ মনৰ অৱস্থাটোৰ কথা মই বুজি পাইছোঁ, কিন্তু চকুৰে দেখা সকলো ৰঙীন বস্তু জীৱন নহয় অ'। বয়সে আমাকো বহুত পৰিপক্ক কৰিছে। মাজনীও ককাইদেৱে তোক বহুত ভাল পায়। সি কিবা এটা ভাবি চিন্তিহে এই সিদ্ধান্ত লৈছে। তই না নকবি অ'। মই না কোৱা নোকোৱালৈ জানো ধৰ্মেশ্বৰ বৰুৱাৰ সিদ্ধান্ত সলনি হ'ব? নহয়, আদেশ বুলিহে ক'লে। নিজকে বলি দিবলৈ ওলোৱা ছাগলীটোৰ নিচিনা লাগিছে। একে ছাগলীটো খুৱাই বৈ ডাঙৰ কৰে বলি দিবলৈ, আৰু মোক খুৱাই বৈ পঢ়া শুনাই ডাঙৰ কৰিছে নিজৰ মতেদি বিয়া দিবলৈ। চাপেই মোৰ মা নাই, তই মোৰ মা। তোৰে ছোৱালীজনী কেনেকৈ জীয়াই জীয়াই মৰিবলৈ নিদিবি পেই। নীলক মই বহুত ভাল পাওঁ পেই। মোৰ ভাল পোৱাৰ পৰিণতি ইমান বেয়া হ'বলৈ নিদিবি। মই তোক হাত জোৰ কৰিছো পেই, প্লিজ কিবা এটা কৰ। ৰচোন, কন্দা কটাখন নকৰিবি ৰ, কিবা এটাতো হ'ব। ৰ, নেকান্দিবি মাজনী, নেকান্দিবি। Ringalose, porque fulalose, esi, All fall down. পাগল হৈ গলো দেই। কি হ'ল? বজাৰ জুই লগাই দিছে অ' বেপাৰীকেইটাই। সঁচা কথা ক'বলৈ প্ৰেচাৰ চেচাৰ নাই বুলিহে মোৰ। অলপ ধুটোৱা মানুহ অহাহেঁতেন তাতে বাগৰি মৰি গ'লহেঁতেন। ৰাম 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 ৰাম, এনেকুৱা ক'তো দেখা নাই অ'। ময়ো এটা জীৱন পাইছোঁ দেই। বজাৰ কৰি ৰান্ধি বাঢ়ি খুৱাবও লাগিব। বোৱাৰী হাতেৰে যে এসাঁজ খাবলৈ পাম সেইটো বাদেই দিলোঁ। ই পুৰলে যোৱাৰ পিছতহে পাম নেকি। হেল্ল', ঠিক আছে।
মামা মই চাইটো যাব লাগে আহি পেলাই ভাত খাইছোঁ মোৰ কাৰণে ৰৈ থাকিব নালাগে ভাত হ'লে তুমি খাই দিবা অসহ্য সেইটো আকৌ তাতে পৰিলে নহয় যাই গুচি যাই সুৰে গানে নোকোৱা নোপোৱাবোৰ অজানিতে জীৱন ধূলি